কিহৰ 420 কৈ আছা তুমি তুমি ৰাখি দিলা ফটো উঠা দেখিছিলা ফটো উঠিছা কাৰণে কৈছো ন বাবা কাৰ লগত উঠিলা ঐ সিসি এই মই অসংযত অৱস্থাত ফটো উঠা মানুহ নেকি আৰে উঠিছাই বাবা তাকো ফেসবুকত দিয়া কথাটো কৈ আছে কিন্তু তাজনে নিজে ফেসবুকত দিব বুলি কব ফটোখন তোমাৰ মুখা খুলিবলৈ তাই দিব খুজিছে গম পাইছা ঐ বীৰ তই মায়াক বেছি দিগদাৰ নিদিবি হা সৰু ছোৱালী না তাই মই কেতিয়া দিগদাৰ দিলো কি কথা ক'বলৈ আহিছে আপুনি হেতে অথনি যে তই হাতত ধৰি টানা টানি কৰছা সি দুখ পাব না কষ্ট পাব নহয় এ তেওঁৰ হে চিন্তা হৈছে একেবাৰে স্যার মই যাওঁ দে এ সারক কৈ যায় এবাৰ সারক মোৰ কোৱা আছে মোৰ মানে অলপ লৰালৰি হৈ আছে তোৰ কি হয় ইমান লৰালৰি অ নহয় মানে স্যার চাৰিটামান বেলেগ বেলেগ কেন্ডিডেটৰ নিৰ্বাচনী অফিচত কাম কৰি আছো বাহ বহুত পইচা পাবি দেখোন তো নাই নাই বিনা পইচাতে কৰিছো কিয় যিজন কেন্ডিডেট জিকে তেওঁৰ পৰা পাৰমানেন্ট কাম এটা লৈ লম এতিয়া বিনা পইচাত কৰি আছো যেতিয়া তেতিয়াতো কাম এটা দিবই ঐ তোৰ কষ্ট হোৱা নাই নে চাৰি পাঁচটা অফিচ চাফা কৰি হৈছে তথাপিও কিবা এটা পোৱাৰ আশাত বিনা পইচাত হলেও কামখিনি কৰি দিছো কিয় হাঁহিলে ছাৰ আমাৰ নিচিনা বহুতো সৰু সৰু মানুহে অকণমান কিবা এটা পোৱাৰ আশাত এইবোৰ মানুহৰ হৈ কষ্ট কৰে কিন্তু যেতিয়া তেওঁলোক এম এল এ মিনিষ্টাৰ বা এম পি হয় তেতিয়া তেওঁলোকে আমাৰ এই সৰু সৰু মানুহবিলাকৰ এই কষ্টবিলাক পাহৰি যায় তেতিয়া কিছুমান দালাল তেওঁলোকৰ আপোন হৈ যায় এইটোৱেইটো ছিষ্টেম কথাটো হয় বাৰু ছাৰ তথাপিও আশাটোৱেই নিদিবি তই কৰি থাকচোন কিবা এটা পাবও পাৰ তাকে আহিছো দিয়ক ছাৰ যা কিহৰ মেল তাইৰ লগত কিবা এটা কথা পাতি আছিল কি কথা তোমাকনো চব কথা কিয় লাগে হলেও সুধিছো কোৱাচোন বেটি ৰ তোক ইয়ালে অহা বন্ধ কৰি আছো ছাৰ এই লুটুৱে মোক আজিকালি বহুত বেছি জ্বলাই থাকিবলৈ লৈছে ছাৰ ধেমালি কৰি থাকে হে সব কথাতে ধেমালি ভাল নালাগে নহয় ছাৰ ছাৰ এটা কাম কৰক ইয়াক এল চি টোৰ পৰা নমাই দিয়ক হা কি হ'ল কি তোমাৰ অৰ্ডাৰ মতে ছাৰ চলিব নেকি হা বীৰ নিজৰ অকাতত থাকিবা বীৰ পাহৰি নাযাবা ছাৰক যে মোৰ এগেইনষ্টত কথা লগাই আছা কি ভাবিছা তুমি কি ডাল কৰিবাহে তুমি মোৰ আই বৰুৱা ছাৰ এ এল চিয়ে এনেকে কাজিয়া নকৰে তুমি হৈছা এল চি বৰুৱা এল চি চৰি মনৰ মাজত মন বন্ধু ঘৰৰ মাজত ঘৰ মনৰ মাজত মন বন্ধু ঘৰৰ মাজত ঘৰ আহিলে বীৰদা দেখিছা তেতিয়া আহিলো আৰু বাকী বৌ ভালে আছেনে ভালে তাইনো বেয়া হ'বনে আৰু আচ্ছা আমাৰ এই এল চি অহা নাই নে কিয় নাই অহা সি চাগে ট্ৰাফিক জামত ফচি আছে তুমি ইয়াৰ পৰাই দেখিলা মই অনুমান কৰিছো আকৌ বা মুকিলজনী এজনী এবাৰ ওলাই গৈ কেণ্টিনখন চাবগে নোৱাৰ হা আজি অলপ ডিছকাশ্যন আছে সেইকাৰণে তিৱাৰীক মই মাতি পঠিয়াইছো তই নিজে নাযাও কেলে এই তাত যিহে গৰম অ' দেহি আমাৰ বিজনেছমেনৰ গৰম লাগিলে ৰ মই এচি এটা আনি পিঠিতে বান্ধি দিওঁ তহঁতে কি বুজি পাবি যেতিয়া এই ৰ'দটোৰ তালুখনত পৰিব কি ভম ভম মাৰে মইহে বুজি পাওঁ
মনৰ মাজত মন বন্ধু ঘৰৰ মাজত ঘৰ কোনট অবি এটো কি কাম কৰিলা তুমি ৰাম ৰাম কি কৰিলো ইয়াত কি কানে বহি আছা কি হ'ব ইয়াত বহিলে ও মাই গড এখন এলচি টেবুল নহয় লুটু এল চি পৰিচয়টো টেবুল চকীত নহয় কৰ্মত নিয়ম অনুবৰ্তিতাত সময় অনুবৰ্তিতাত ডু ইউ আণ্ডাৰষ্টেণ্ড মনৰ মাজত মন বন্ধু ভা ঘৰৰ মাজত ঘৰ কোনটো আপোন তোৰ কোনটো বাপৰ মনৰ মাজত মন বন্ধু ঘৰৰ মাজত ঘৰ কোনটো আপোন তোৰ কোনটো বাপৰ ও গুখাই এই আই নুঠকেলে হিপা গজলে কিটো হা এতিয়া উঠিবই নোৱাৰা হৈ গলি মানে তই তেনে গৈ নকবি হিপা দলাই মেন মনোজ দা কৈছে নহয় যে মই খবনি বিচাৰো হিপাব বিচাৰো কোনটো খেদাল মনোজ ককাৰ হা কোন আই মনোজ দাক তো চিনি নাপাবে এতিয়া মোৰ ব্ৰেইনটো অলপ কুল হৈ থাকিব দে ডিসকাশন আছে মোৰ হাই বিস্তাৰ খুলিবি ন ইফালে জুৱাৰি জুৱাই পোৱা নাই মনৰ মাজত মন বন্ধু ঘৰৰ মাজত ঘৰ এই মনৰ মাজত মন বন্ধু ঘৰৰ মাজত ঘৰ কোনটো আপোন তোৰ কোনটো বাপৰ হে মনৰ মাজত মন বন্ধু ঘৰৰ মাজত কি হৈছে আপোনালোকৰ কি আপুনিও এইটো গান গাই আছে লুটু অথনি এইটো গান গাই আছে অঁ এইটো গান চবৰ মুখে মুখে অহা 7 জুনত মুক্তি পাব ৰাজেশ ভূঞাৰ স্বৰ্গৰত ছবিখন এইটো তাৰে গান হয় নেকি অঁ গানটো শুনিবলৈ মজা লাগিছে কিন্তু মনৰ মাজত মন বন্ধু ঘৰৰ মাজত ঘৰ কোনটো আপোন তোৰ কোনটো বাপৰ কি চাই আছা মানে মোৰ লগত কাম কৰা মানুহ সদায় চিনচিয়াৰ হ'ব লাগে অঁ এইটো কথা তোমাৰ লগত যোনে কাম কৰিব তাক কবা মোক কেলে কৈছা তুমিহে মোৰ লগত কাম কৰিবা সেইটো কি কথা কৈছা তুমি তুমিহে মোৰ লগত কাম কৰিব লাগিব নহয় নহয় তুমি কি হৈছে তহঁতৰ হা তহঁতে দোকান দিয়াই নাই কাজিয়া আৰম্ভ হলে মানে দুইটাই দুইটাৰ লগত মিলি একেলগে কাম কৰিব লাগিব বুজিলে মোৰ কোনো প্ৰবলেম নাই তাৰো প্ৰবলেম থাকিব নোৱাৰিব তহঁতে দোকানখন কেনেকে আৰম্ভ কৰিবি কি কৰিলে ভাল হয় সেইবোৰ আলোচনা কৰিব লাগে নে কাজিয়া কৰিব লাগে হা একদম কথা নকবি আলোচনা কৰ শুনা শুনা এটা মোৰ কথা মোৰ কথা মোৰ কথাটো আছে কথা কৈ নিদিবি মোৰ কথাটো শুনক মোৰ ইয়াক আজি দিব লাগিব শেষত ভোজ ভাতটো কোনে খাই চাবি ঘেণ্টা মই কৈছো ঘেণ্টা যা যা বাদ দে যা যা ঐ টাচ কৰি দিলি যে ঐ তই গটা মাৰি দিলি ঐ কি কৰিছ ঐ আপুনি আমাক জ্ঞান দিবলৈ আহিব জলে আহিছে তলে যাওক ৰা ভাইটি নাপায় নাপায় বয়সস্থ বুলিয়ে চাব লাগে অলপ বয়সটো চাব লাগে ন পুলিচ কাৰণে একো কৰা নাই নহলে কটা মাৰি দিলো হয় এ ভাইটি তোমালোকে কটা খাবলৈ মন গৈছে এইবিলাক এলচি চেলচি হোৱাটো বৰ দিগদাৰ দেই উপায়টো নাই দায়িত্বশীল মানুহবিলাককেতো দায়িত্ববিলাক দিব
ওই কমল, এগিলাস পানি দিবা। আমি এই গোটেই বস্তুখিনি কিনিলে আমাৰ টোটাল খৰচ হ'ব আপোনাৰ 5000। এ কমে হৈছে। গতিকে আমাৰ যিটো বিজনেছটো পাৰ্টনাৰশ্বিপ, গতিকে পইচাটো আমাৰ এতিয়া 50-50% ভাগ হ'ব। মানে মই দিব লাগিব 50% আৰু তুমি দিবা 50%। মই এতিয়া কিমান দিব লাগিব? এই 50%। তাকেইটো, মই এতিয়া কিমান দিব লাগিব মানে? ওৰা কৈয়ে আছে দেখোন 50%। তাকেইটো 50% মানে কিমান? 5000 টকাৰ 50% মানে কিমান নাজানা? এনেকে তুমি দোকান চলাবলৈ আহিছা হা? হে ভগৱান, 5000 টকাৰ 50% মানে হৈছে 2500 টকা, মানে 2500 টকা। বা ইহ, একেবাৰ ডাঙৰ অংকটো কৰিলো মই। লক পানী লক। হেই, থ্যাংক ইউ রে, ওয়েলকাম। আচ্ছা কমল, তোমাক কথা এটা সোধো। কওক। তোমাৰ যে ৱাইফ হাসনা হানা, তেওঁ মাছ খাই ভাল পায় নে মাংস খাই ভাল পায়? ছাগলী মাংস খাই ভাল পায়। হয় নেকি? বাকী চাহ নে কফি খাই ভাল পায়? কফি খাই ভাল পায়। হয় নেকি? বঢ়িয়া। এনে ফুৰা চোৰা চখ আছেনে তেখেতৰ? ফুৰা চখ কিন্তু নাই। নাই ন, কাপোৰ কানি চাগে তামাম চখ আছে। হে, ক'বই নালাগে কাপোৰৰ কথা, এইবিলাক মাইকী মানুহৰ কথা মই জানোতো। হেৰি, বাকী এই চেলফি টেলফি উঠাৰ চখ আছে নেকি বাৰু? চেলফি উঠাৰ কথা ক'বই নালাগে, তামাম ভাল পায় উঠি। লৈ আহিবা তাইক, আমাৰ ইয়াতো চেলফি উঠি ভাল পোৱা মানুহ বহুত আছে, বুজিছা? এইটো লৈ যোৱা হ'ব। মনৰ মাজত মন বন্ধু, ঘৰৰ মাজত ঘৰ। এই বনিয়ত পেন পাৰিটো মস্ত থকা হৈছে। মনৰ মাজত মন বন্ধু, ঘৰৰ মাজত ঘৰ। ঐ কি কৰিছা? আছো। কি কৰি আছা সেইটো সুধিছো। ঐ, তুমি কি কৈ আহিছিলা তাত? কি কলো মই? তুমি নিজে নাজাবা কি কৈ আহিছিলা? ধেমালি, ধেমালি অ। ৰবা, কি হ'ল? হাচনা হানা কি সদায় ইয়ালৈ আহি কি কৰিব লাগে? এ ধেমালি অ, ধেমালি কৰিছে। তুমি নাজানা? তুমি জানা নেকি? ধেমালি ধেমালি কৈ আছে অনবৰতে। জানা তুমি কি হৈছে? থেংক ইউ এটা দিয়া, তোমাক বচালো নহয়। বস্তু এটো থেংক ইউ এটাও দিব নোৱাৰে। শুনকচোন, ছাৰে দুইটাকে যেনেকেহে ধৰি আনিছে একেবাৰে দঁতাল হাতী অনা যেন লাগিছে পাই। বহুত কষ্ট পাইছে চাগে বেচাৰা দুটাই। অ'ৰা, 2500 টকাৰ কথা শুনি মোক মেল খাই গ'ল যে। অ'ৰা, আছেনে নাই? মিলাব লাগিব, তোমাৰ আছে নে নাই? মোৰ পইচাটো ভণ্টিয়ে দিব। ইহ, মই কেলৈ দিম আকৌ? আৰে দি দিবি, তোক মই আকৌ ৰিটাৰ্ণ কৰি দিম নহয়। দিবি নে? দিম বাৰু, কিন্তু সময়ত ঘূৰাই দিব লাগিব। দিম দে। হৰি, মোৰ মেনেজাৰ। মোৰ মেনেজাৰ গ'ল। অ, তেনেহ'লে বলক দোকানলৈ। তুমি আগবঢ়া, মই গৈ আছো, যোৱা। আহ। অ বৌ। আহ। মোৰ মানে চেম চেম। মানে? ইমান সাহস তহঁতৰ! তহঁতে কাকতিদাক তেনেকে কৈছা? কাকতিদা আমাৰ ছিনিয়ৰ, তাতে পুলিচ। কি কৰা যায় ইহঁতক বাৰু? কলতো, এটা কাম কৰা। কি? এটা গদা লৈ ইহঁতক মূৰ দুটা ফালি দিয়া। মজা কৈছা এইটো, তাৰ আগত এখন চেলফি উঠি লওঁ। হেই, ধেমালি কৰা নাই, এবাৰ মই চিৰিয়াছলি কৈছো। ঐ, উঠ। নালাগে নেকি ছাৰ? উঠিবলৈ কৈছে নাই? উঠিবলৈ কৈছে নাই? হাই দে, হাই দে। মুখখন মেল, মুখখন মেল। ছাৰ, বাবাকেইটাক যাবলৈ দিয়ক নেকি? কোন বাবা? এই যে ধৰি আনিলে আপুনি। সেইকেইটা বাবা, আপোনাক ইমান বেয়াকৈ কোৱাৰ পিছত সেইকেইটা এতিয়া আপোনাৰ বাবাহে হ'লগৈ। ভুল এটা হ'ল আৰু দিয়ক, হৈ যায় কেতিয়াবা। ন, মই সিহঁতক ইমান সহজে যাব নিদিওঁ, নেভাৰ। কি কৰিছ তহঁতে? চেলফি এখন উঠিব খুজিছো, পজ দিব নোৱাৰ। ঐ, লাষ্ট চান্স দিছো, এবাৰ যদি ভালকে নাহিলি নহয় পাই যাবি কিন্তু। ঐ, পাৰিবি নে নোৱাৰ? পাৰিম ছাৰ। দে আগলৈ যা, ভালকে কৰ, ভালকে আহ।
টেনশন এটা কমিল দেই মেল ভালকে মেল ওহ রাম হাই বাবা এ লুটু খাই শোন এর হাই বাবা সাউ গস গস এর শোন বল কষ্ট পাইছ কি জানে নহয় বাবা হত হয় স্যার মুখসুক বিখাই গৈছে পাইছ এতিয়া কেনে পাইছ তোহতৰ কথা যে মানুতে ইমান কষ্ট পাইছে হেতু ফিল কৰিছ হব দে হব দে হব দে উলুটু হব দে আৰু বাবা হত তোমালোকে এনেকুৱা কৰিব নালাগে নহয় মানে স্যার দুইটা কাজিয়া লাগি আছিল মোৰ সুৰ বেয়া হৈ আছিল হব দিয়া হব দিয়া এটুকু আৰু আগলৈ নকৰিবা হয় না বাৰু এই দেখিছ দাদা এতিয়া হৈ তহঁতক বাবা বাবা বুলিয়ে কৈ আছে দেখিছে এতিয়াও তহঁতলৈ কিমান মৰম দেখিছ বোলো মৰম তো দেখিছ নে নাই দুইটাৰে হালত বেয়া কৰি দিছে ভেন্দা উঠাই দিছে দুইটাৰে স্যাৰ কিয়ল সৰি স্যাৰ এতিয়া কিহৰ শব্দ শুনিছিলো রাম ফাসর দিছে স্যার দুই টাকে কি স্যার সরি স্যার মই যাবলৈ আছে স্যার যাওক স্যার আপনি গৈ পালে দুইটারে ভে